গাইজ, কি খবৰ সকলোৰে? ৱেলকাম বেক টু মাই ইউটিউব চেনেল এগেইন গাইজ। চ' দেখিবলৈ পাইছে আজি আমি হাজি অলি দৰগা আহিছোঁ, আৰু আমি মানে বহুত দিনৰ পৰা প্লেনিং কৰি আছিলোঁ যে মুম্বাই গ'লে আমি হাজি অলি দৰগা যাম। আৰু এইফালে আবাক দেখিবলৈ পাইছে মাজে মাজে, যিহেতু এতিয়া বৰ্তমান আবা আমাৰ লগত নাই, আবা ঢুকালে, কিন্তু আবাৰ এই মেমৰিজখিনিয়ে আমাক মানে এতিয়া জীয়াই থাকিবলৈ কাৰণে বহুত বেছি সাহস দিছে। আৰু বহুত আবাৰ লগত ফুৰিলোঁ, বহুত জেগা ফুৰিলোঁ, যেনেকৈ হাজি আলি দৰগাৰ পৰা লৈ গোটেই মুম্বাই গোৱা। ঠিক আছে গাইজ, তেনেহ'লে ভিডিঅ'টো আমি ষ্টাৰ্টিঙৰ পৰা ষ্টাৰ্ট কৰি দিওঁ। চ' গাইজ, এতিয়া আমি হাজি আলি দৰগা গৈ আছোঁ, আৰু মানে পানীৰ লগত সাগৰৰ মাজত আছে বুলি কৈছিলে, এইটো কি এনেকৈ যাবলগীয়া হৈছে? চালোৱা কুৰ্তা সেইটো কাৰণে পিন্ধি আহিলোঁ, কাৰণ দৰগা যাবলৈ আছিলে যে সেইটো কাৰণে। আৰু চাবা গ'লেহে হাজি আলি দৰগালৈ সোমাইছোঁ দেই। হাজি আলি দৰগা চাবুৱে। বেটা ক'ত? বেটা আহ। আমি হাজি আলি চাবুৱে গৈছোঁ দেই। বেবি ক'ত? আমাৰ আগৰা। এই আমি হাজি আলি গৈ আছোঁ, এয়া মোৰ মানুহজনী দেই। মানুহজনী নাচালেই, উল্টাই ঘূৰি ময়ে চাই হাই দিছিলোঁ। চ' গাইজ, আমি এতিয়া বৰ্তমান মানে হাজি আলি দৰগা এটা চাবুৱেদি যাবলগীয়া হৈছে। চাবুৱে মানে মাটিৰ তলৰ ফিলেদি এটা টানেল নিচিনা আছে, সেনেকৈ যাবলগীয়া হৈছে। এতিয়া আমি মানে গৈ আছোঁ, আৰু এইফালে আপোনালোকে দেখিবলৈ পাইছে ইয়াত মানে জুৱেলাৰী দোকান, সৰু সুৰা এনেকুৱা দোকান বহিছে। আৰু এনেকৈ মানে মাটিৰ তলেদি যাবলগীয়া হৈছে। তাৰপিছত আৰু হাজি আলি দৰগা একেবাৰে সাগৰৰ মাজত আছে, মানে সাগৰৰ মাজত আছে। যিমান পানী ঢৌ আহিলেও মানে দৰগা কেতিয়াও মানে কেতিয়াও ডুবাব নোৱাৰে, মানে এনেকুৱা এটা জেগাত আছে। আৰু এইফালে আমি এতিয়া ল'লোঁ ইমলি আৰু আম, আম ল'লোঁ খাবলৈ কাৰণে। চ' গাইজ, হাজি আলি দৰগা সোমোৱা আগত মানে এনেকৈ সৰু সুৰা বহুত দোকান বহি আছে, য'ত মানে চাদৰ ফুল চুল বিকিছে। আৰু আমি ভাবিলোঁ যে অকণ ভিতৰফালে যদি পাওঁ তেতিয়া গৈ ল'ম। এইফালে আবাই লৈ আছে মিঠাই, লৈ আছে। আৰু মানে আমি মানে জাৰ্ণিটো মানে বহুত এনজয় কৰি কৰি গৈ আছোঁ, ভাল লাগিছে। চ' গাইজ, আমি চাবৱেটো পৰা সোমাই মেলি এতিয়া ওলাবলৈ হৈছে। সেই পোহৰখিনি আপোনালোকে যিখিনি দেখিবলৈ পাইছে, তাৰপিছতে আমি পাম হাজি আলি দৰগা। মানে একদম সাগৰৰ মাজেদি যাব লাগিব, পানী ইফালৰ পৰা আহি একদম ইফালৰ পৰা ঢৌ আহি থাকে, তাৰ মাজে মাজে যাব লাগিব। মানে বহুত ধুনীয়া দৃশ্য এটা দেখিবলৈ পাব। গাইজ, ফাইনেলি পাই গ'লোঁ হাজি আলি দৰগা। সেয়া দৰগা একদম সাগৰৰ মাজে মাজে দি গৈ আছোঁ, দেখিছে গাইজ? অ' বাপৰে, বেয়া ডেঞ্জাৰ। চ' গাইজ, ইমানেই বেছিকৈ বতাহ মাৰিছে নহয়, মানে উৰাখনো চম্ভালিব পৰা নাই যেন। আৰু দেখিছে নহয় আপোনালোকে, পানী একদম মানে পূৰা এইফালৰ পৰাও আহি থাকে, সেইফালৰ পৰাও আহি থাকে। আৰু পানী মানে একদম মানে মানুহক মানে তিয়াই দিয়ে পূৰা মাজে মাজে। ঢৌবিলাক কেনেকৈ আহিছে আপোনালোকে দেখিবলৈ পাইছে চাইডে চাইডে। সেইটো কাৰণেও ভয় লাগে যে পটককৈ পানীখিনি এনেকৈ আহি যদি মোবাইলটো যদি লৈ গুচি যায়, তো মানে বহুত ডাঙৰ প্ৰব্লেম এটা হৈ যাব। সেইটো কাৰণে আমি যেনে তেনে পাৰি এতিয়া কিনাৰফালে আপোনালোকে দেখিবলৈ পাইছে, তিতি আছে, দেখিছেনে? একদম পানী মানে ইফালৰ পৰা আহি থাকে, সিফালৰ পৰাও আহি থাকে, দুইফালৰ পৰা আহি থাকে, মানে কেতিয়াবা মানুহবিলাক তিতিয়ে যায়। হাজি আলি দৰগা আমাৰ যা, বেবি যা, হ'ব হ'ব, গৈ থাক।
হ'ব ফটো নহয় হেৰি মাৰিছোঁ ভিডিঅ' কৰিছোঁ চ' গাই যিহেতু আবাই নিজকে ভিডিঅ' নকৰেই মানে জেগাবোৰ ভিডিঅ' কৰি থাকে আৰু কিবাকিবি কৈ থাকে যি মন যায় আৰু মানে আমাকে প্ৰায় ভিডিঅ' চিডিঅ' কৰি থাকে ফটো চটো মাৰি থাকে ফটো মাৰিছে তেওঁ আমাৰ লগত বহুত ফটো মাৰিলোঁ কিন্তু মানে সেনেকৈ ভিডিঅ' কৰা মোৰ মাজে মাজে ভিডিঅ' এবাৰ দুবাৰ কৰিলে ওলায় আৰু এতিয়া আমি এনেকৈ মানে গৈ আছোঁ গোটেই চব মানুহবিলাক ইমান ভিৰ দেখিছে মুম্বাই চিটিত অভিয়াছলি ভিৰ হ'ব এইফালে একদম দেখিছে নাই ইমান ডেঞ্জাৰ জ'ন হৈ আছে পানী একদম মানে বহুত আহিয়ে থাকে মানে নামিও যাব নোৱাৰি নামি গৈ ফটো মাৰিলেও যে পিছল খাই পৰিম এনেকুৱা এটা জেগা মানে সেইকাৰণে কিন্তু তেওঁ মানে ভিডিঅ' কৰি কৰি গৈ আছে তেওঁৰ মোবাইলৰ পৰা ভিডিঅ' কৰা ময়ো এইফালৰ পৰা কৰিছোঁ মানে যেনেকৈ পাৰোঁ আৰু ধুনীয়াকৈ দৃশ্যখিনি উঠাবলৈ চেষ্টা কৰিছোঁ আৰু দেখিছে নহয় ইমান সেমেকা সেমেকা কৰি থৈছে ছাইডকেইটা সেইবিলাকত পানী মানে অলৰেডি আহে বাট মাজে মাজে মানে বহুত বেছি জোৰকৈ ঢৌটো আহে মাজে মাজে লাহেকৈ আহে ঢৌ কিন্তু আমি এতিয়া মানে পাই গ'লোঁ দৰগাহ এইফালে চাওঁ দৰগাহ পাই গ'লোঁ এতিয়া আমি ভিতৰত সোমাই মেলি যাম দোৱা কৰিম দোৱা চোৱা কৰি মেলি আহিম আৰু তাৰপিছত ওলাই বাকী যোনকেইটা জেগা ফুৰিব লাগে ফুৰিম ভাইটিক মার হ্যাঁ ভাইটি করেছে ইমান দেরি কেলে হয়ে যা তোর মানে উৰিছে হেৰি হাতটো যাওঁ বোলো হাজি আলি দৰগাহ আমি হেৰি কৰা হৈ গ'ল হৈ গ'ল চ' এতিয়া চ' গাইজ আমি হাজি আলি দৰগাহ ফুৰি ল'লোঁ মানে হেৰি কৰি ল'লোঁ এতিয়া ক'তজনো লৈ যাব গাড়ীখন ক'লে কি আঠটামান জেগা লৈ দিব বুলি ক'লে এতিয়ালৈকে আমি শ্বাহৰুখান চালমানখনৰ ঘৰ সেইবোৰ চাই আহিলোঁ এতিয়া য'ত তই যাব ততে যাব লাগিব আৰু ভাল হ'ল গাড়ীখন লোৱা নাই বেছি লোৱা নাই 3,300 লৈছে আৰু মানে আঠটামান জেগা মুম্বাইত মানে থাকিলে মানে বহুত বেছি পপুলাৰ আৰু সেইবিলাকত ইণ্ডিয়াকে যে মোৰ যাবলৈ আছে এতিয়া জানেই আৰু ট্ৰেভেলিং কৰিলে এনাৰ্জি লেভেলটো কেনেকুৱা হৈ থাকে সেইটো মানে হেঁপাই মেলি গৈছোঁ আৰু থাকোঁতে এইফালে চাওক ভালে লাগিলে মোৰ এটা আছে আপোনাক গাড়ী চেফিলা বা মা একদম আহি বহিয়ে লৈছে আৰু চ' গাইজ আমাৰ হাজি আলি দৰগাহ যিমানখিনি পাৰোঁ কভাৰ কৰি ফুৰিবলৈ চেষ্টা কৰিলোঁ ফুৰিবলৈ কাৰণে এতিয়া আমি ওলাই আহিলোঁ হাজি আলি দৰগাহ পৰা তাৰপিছত আবাই লৈছে চিনি লৈছে ৰাস্তাতে খাবলৈ কাৰণে আৰু ঘৰৰ কাৰণেও লৈছে আৰু মই ল'লোঁ এইফালে আম আৰু ইমলি তাৰপিছত আমি ওলাই দিলোঁ তাৰপিছত আমি এতিয়া যাম য'ত লৈ যায় তালৈ যাম আৰু এতিয়া আমি হেঙিং গাড়ী সোমাব লৈছোঁ একদম ভাগৰি জগৰি গ'লোঁ ঠিক আছে দেখাই আছোঁ গাইজ ফ্ৰুটছ খাই খাই ল'লে চ' গাইজ ফ্ৰুটছটো যেনেকৈ আবাৰ মোৰ বহুত বেছি ফেভৰেট হয় আবাই ফিল ল'লে মধুৰি ময়ো দুটুকুৰামান
চুবাই লৈছোঁ আৰু আমাক এতিয়া লৈ যাব লৈছে কিবা এখন হেঙিং গাৰ্ডেন বুলি কৈছে কিন্তু ইয়াত মানে হেঙিং প্লেণ্টছ একো দেখা নাই পোৱা আমি আৰু এনেই ধুনীয়া এখন গাৰ্ডেন হয় ইয়াত চাবলগীয়া এনেকৈ বিশেষ একো নাই চকীবিলাক লগাই থৈ দিছে আৰু এনেই আৰু সোমাই দিলোঁ আমি তাৰপিছত আমি জানিব পালোঁ যে ইয়াৰ ওচৰতে শ্বু হাউচটো আছে তাৰপৰা আমি সোনকালে গাৰ্ডেনখনৰ পৰা ওলাই মেলি আমি যাম শ্বু হাউচটোলৈ বাট অকণমান গাৰ্ডেনখনৰ এনেই দৃশ্যখিনি দেখাই দিছোঁ ঘূৰাই পকাই তাৰপৰা এতিয়া আমি এতিয়া গৈ আছোঁ শ্বু হাউচ এইফালে আপোনালোকে দেখিবলৈ পাইছে ইমান ডাঙৰ জোতাৰ ঘৰ এটা দেখিবলৈ পাব বুট হাউচ বুট হাউচ যা বেবি হেবিটা যা বেটি চলে যা বুট হাউচ এই হয় বুট হাউচ মানুষ উঠিব পাৰে নি খুবই ফটো আছে বহুত পুরনি ইয়াতে মারিছিল একচুয়ালি বুট হাউস সো গাইস এটো হল বুট হাউস দেখিবলে পাইছে সোমাই চাও দেই সোমাই চাও সোমাই যাও কচি নগলে হৈছে সো গাইস মোক শ্বু হাউচটো সোমাব নিদিলে ইয়াত অকলে সৰু ল'ৰা ছোৱালী টুৱেল্ভ ইয়েৰ্ছৰ আণ্ডাৰতে সোমাব পাৰি তাৰপৰা আমি শ্বু হাউচৰ পৰা ওলাই দিলোঁ আৰু বাকীকেইটা লোকেশ্যন ফুৰিবলৈ এতিয়া আমি য'ত লৈ যাব মেৰিন ড্ৰাইভ যাবলৈ আছে গেটৱে অফ ইণ্ডিয়া যাবলৈ আছে তালৈ যাম আৰু এইফালে গৈ থকা দৃশ্যটো চাওক কিমান ধুনীয়া আৰু মানে একেবাৰে ফ্ল'টিং হৈ থকা নিচিনা লাগিছে একদম মানে ইয়াতে শ্বুটিং হৈছিলে ধুম চিনেমাখন শ্বুটিং হৈছিলে বুলি কৈছে আৰু আমি এতিয়া মানে দৃশ্যবিলাক এনজয় কৰি কৰি গৈ আছোঁ এতিয়া আমি যাম মেৰিন ড্ৰাইভ গেটৱে অফ ইণ্ডিয়া তাজ হোটেল গেটৱে অফ ইণ্ডিয়া আৰু তাজ হোটেল ওচৰ ওচৰতে আছে পূৰা সেইখিনি ফুৰাব তাৰপিছত আমাক ক'লে যে মানে বজাৰ কৰিবৰ কাৰণে মুম্বাই বজাৰতে এৰি দিব বুলি আৰু আমাক কৈছে কোনোবা এখন বীচ লৈ যাব য'ত মানে বহুত ধুনীয়াকৈ আমি সাগৰৰ পাৰটো এনজয় কৰিব পাৰিম তাকে চাওঁ এতিয়া ক'তনো লৈ যায় সেইটো এক্সপেক্টেশ্যনতে আমি গৈ আছোঁ যিহেতু আমি নাই দেখা মুম্বাই এনেকৈ আৰু ফুৰি ফুৰি গৈ আছোঁ আৰু আপোনালোকে দৃশ্য চাওক চ' গাইজ আজিৰ ভিডিঅ'টো আমি ইয়াতে সামৰণি মাৰিছোঁ নেক্সট ভিডিঅ'ত আপোনালোকে চাবলৈ পাব তাজ হোটেল গেটৱে অফ ইণ্ডিয়া মেৰিন ড্ৰাইভ আৰু এখন বীচ চাবলৈ পাব চ' বহুত বেছি দীঘলীয়া হৈ যাব আজিৰ ভিডিঅ'টো নহ'লে চ' গাইজ বাই বাই চি ইউ ইন দ্য নেক্সট ব্লগ